বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা ৰেলী আৰু সভা। বৃহস্পতিবাৰে নলবাৰীৰ কৈঠালগুচিত মহিলা সমাজে ওলাই কৰিলে সজাগতা ৰেলী আৰু সভা। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান মধুপুৰ উন্নয়ন খণ্ডৰ উদ্যোগত আৰু মা মণ্ডল পৰ্যায়ৰ সংগঠনৰ সহযোগত বৃহত্তৰ কৈঠালগুচি অঞ্চলৰ শতাধিক মহিলাই বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা ৰেলী আৰু সভা অনুষ্ঠিত কৰি দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ইফালে সজাগতা ৰেলীৰ পিছত কৈঠালগুচিৰ দুৰ্গা মন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰা সজাগতা সভাত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ বিষয়ববীয়া আৰু মধুপুৰ উন্নয়ন খণ্ডৰ বিষয়ববীয়া উপস্থিত থকা উক্ত সভাত মহিলাসকলে মহিলাৰ স্বাৰ্থত বাল্য বিবাহ বন্ধৰ আহ্বান জনায়। আমি আজি মধুপুৰ ব্লকৰ পৰা আমি মহিলাখিনি গোটেইখিনি ওলাই আহিছোঁ মা মণ্ডল গোটৰ পৰা। আমাক এটাই আমাৰ উদ্দেশ্য, নাৰী নিৰ্যাতন আৰু বাল্য বিবাহ বন্ধ হ'ব লাগে। আমি চৰকাৰক অনুৰোধ জনাইছোঁ, কাতৰভাৱে অনুৰোধ জনাইছোঁ, আমাক এটাই উদ্দেশ্য, আমাৰ নাৰী নিৰ্যাতন আৰু বাল্য বিবাহ আমাক বন্ধ কৰি দিয়ক। আমি সেই নাৰী মদ ভাং ড্ৰাগছ এইবিলাক নোহোৱা কৰি সমাজত এইবিলাক যাতে নাশ হয়, এইবিলাক নাশ কৰি নাৰীসকলক মুক্তি দিয়ক, নাৰীসকলক আমাক শান্তিৰে থাকিবলৈ সুশান্তিৰে থাকিবলৈ সুৰক্ষা দিয়ক। এইখিনিয়ে আমাৰ এইখিনি উদ্দেশ্য ৰাখি আমি আজি মা মণ্ডলৰ পৰা এই নাৰী দিৱসৰ লগত নাৰী দিৱসৰ লগত সংগতি ৰাখি আমি এই ৰেলীটোলৈ ওলাই আহিছো। চৰকাৰে এই ক্ষেত্ৰত পৰৱৰ্তী দিনত কঠোৰভাৱে পদক্ষেপ গ্ৰহণ কৰিব বুলি আশাবাদী কৈঠালগুচিৰ মা মণ্ডল পৰ্যায় সংগঠনৰ মহিলা সমাজ। মদ ভাং যোৱা আদি প্ৰতিৰোধ কৰক, প্ৰতিৰোধ কৰক, প্ৰতিৰোধ কৰক। আমাৰ দাবী মানিব লাগিব, আমাৰ দাবী মানিব লাগিব। নাৰী শক্তি জিন্দাবাদ। উল্লেখযোগ্য যে বৃহত্তৰ কৈঠালগুচি অঞ্চলৰ মা মণ্ডল পৰ্যায় সংগঠনৰ মহিলা সমাজে বিভিন্ন সময়ত নাৰীৰ হকে কাম কৰি আহিছে। একেধৰণে বিভিন্ন সামাজিক কাম কৰিও দৃষ্টি আকৰ্ষণ কৰিছিল উক্ত অঞ্চলৰ সচেতন ৰাইজৰ। আমি আজি মধুপুৰ ব্লকৰ মা মণ্ডল সংগঠনৰ তৰফৰ পৰা নাৰী নিৰ্যাতনৰ নাৰী নিৰ্যাতন আৰু বাল্য বিবাহৰ লগত সংগতি ৰাখি আমি এই বিশেষ ৰেলীটোৰ আয়োজন কৰিছোঁ। ইয়াত নাৰী নিৰ্যাতন বন্ধ হ'ব লাগে, বাল্য বিবাহ বন্ধ হ'ব লাগে, সেয়াই আমাৰ উদ্দেশ্য। নিউজ ডেস্ক ৰিপৰ্ট, DA365।